বন্ধুসকল, অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপলীনা ডেকা বৰ্তমান টোলৰ সন্মুখীন হৈছে মাকৰিত অনুষ্ঠিত হোৱা এক অনুষ্ঠানত পুষ্পা মুভিখনৰ চামী চামী গানটো পৰিৱেশন কৰি টোলৰ সন্মুখীন হৈছে কণ্ঠশিল্পীগৰাকী। বহুলোকে ইতিমধ্যে দীপলীনা ডেকাক ছ'চিয়েল মিডিয়াত ট্ৰ'ল কৰা দেখিবলৈ পোৱা গৈছে। এজনে লিখিছে যে প্ৰিয়ংকাবাই পালে মই কিয় নাপাম, আন এজনে লিখিছে পাগলৰ হিমা থাকে এইজনীয়ে তাকো পাৰ হৈ গ'ল। অঞ্জনা বৰাই লিখিছে এতিয়া দিছপুৰৰ ক্ৰাছবোৰে কি কয় বা ঘিটিং লিটিং। মৃদু দত্ত নামৰ আন এজন ইউজাৰে লিখিছে বেহাৰবাৰীত মোহনে ইয়াতকৈ বেছি ভাল গাইছিল। বন্ধুসকল, এনেদৰেই ছ'চিয়েল মিডিয়াত দীপলীনা ডেকাই টলৰ সন্মুখীন হৈছে। আপোনালোকে এই সন্দৰ্ভত কি ক'ব প্লিজ তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। পিছে পিছে